নমস্কাৰ ডিয়াৰ এস্পিৰেণ্টছ টেক একাডেমীৰ এটা নতুন সেশনলৈ মই ঋষিৰাজে সকলোকে স্বাগতম জনাইছো আজি তোমালোকৰ আগলৈ এপেক্স বেংকৰ ইংলিছৰ নতুন এটা ভিডিও লৈ আহিছো এপেক্স বেংকৰ যে ৰিক্ৰুটমেন্ট হ'বলৈ গৈ আছে তাৰ বাবে এপেক্স বেংকৰ মানে যিখিনি কোৱেশ্চনছ হয় ইয়াতে আমি যিখিনি এই ভিডিওটো ডিসকাস কৰিবলৈ গৈ আছো সেই ভিডিও কোৱেশ্চনছ খিনি মিক্সড কোৱেশ্চনছ থাকিব তিনটা টাইপৰ বেলেগ বেলেগ কোৱেশ্চনছ থাকিব তো মানে আমি ডেডিকেটেড কেৱল এটা টপিকৰ বা এটা মানে টাইপ অফ কোৱেশ্চনৰ ওপৰত নহয় ডিফাৰেন্ট টাইপ অফ কোৱেশ্চনছ ইয়াতে থাকিব আৰু আগত এটা ভিডিও অলৰেডি আপলোড কৰিছো সেম সিৰিজৰে সো যদি তোমালোকে চোৱা নাই তেতিয়া হলে গৈ চাবা এই ভিডিও কেতে তোমাক নিশ্চয়কৈ সহায় কৰিব এক্সামটোৰ বাবে প্ৰিপেয়াৰ কৰাত আৰু লগতে টেক একাডেমী চেনেলক সাবস্ক্ৰাইব নিশ্চয় কৰিবা ওকে নাও কথাত বেছি সময় নষ্ট নকৰো আজি প্ৰথমটো কোৱেশ্চনলৈ যাও আজি প্ৰথমৰ যিকেটা কোৱেশ্চন আছে হেকেটা ৰখা হৈছে এৰৰ ডিটেকচনৰ কোৱেশ্চন ঠিক আছে ইয়াতে বেলেগকৈ একো লিখা হোৱা নাই বাট কোৱেশ্চনটো এৰৰ ডিটেকচনৰ ওপৰত হয় ঠিক আছে আমি ইয়াতে এৰৰ ডিটেক্ট কৰিব লাগে সো কোৱেশ্চনটো সেন্টেন্সত কি কৈছে মাই ফাদাৰ ডিড নেভাৰ হ্যাভ এন অপৰচুনিটি টু গো টু আ ইউনিভাৰ্সিটি নাও ইয়াতে মানে কি তোমাৰ অপশনস যিকেটা দেখিছা তোমালোকে অপশনসত নো এৰৰৰ অপশনটো নাই দ্যাট মিন্স হোৱাট there is definitely an error কিবা নহয় কিবা এটা তো এৰৰ আছে সো কোড আছে এৰৰটো কি এৰৰ আছে চাও আমি এতিয়া এই যেটো দেখিছো যে did never have এই পাৰ্টটোতে এৰৰ আছে did never have বুলি কোৱা নহয় ঠিক আছে তুমি কি কৰিব পাৰা ইয়াতে did never have ৰ জায়গাত যদি সেন্টেন্সটো তোমাৰ past tense হতে লিখিব আছে তুমি যদি সেন্টেন্সটো past হতে লিখিবা তেতিয়া হলে তাত তুমি did লগাই মেলি দুটা হেল্পিং ভার্ব লগাব মানে কোনো দৰকাৰ নাই না তুমি did লগাবা have লগাবা দুইটা কিয় ইউজ কৰিবা যেটা ইউজ কৰিব কোনো দৰকাৰ নাই তুমি ডাইৰেক্টলি কি কৰিব পাৰা এই have টোৰ ঠাইত তুমি ডাইৰেক্টলি ইয়াতে had লিখি দিলেই হৈ গল এই did টোৰ কোনো প্ৰয়োজনে নাই তো তেতিয়া সেন্টেন্সটো কি হৈ যাব মাই ফাদাৰ নেভাৰ হ্যাড এন অপৰচুনিটি টু গো টু আ ইউনিভাৰ্সিটি সো এৰৰটো আমাৰ এটো পাৰ্টত আছিল আৰু এই পাৰ্টটো আছিল অপশন ডি তো অপশন ডি উইল বি দ্য কাৰেক্ট ওয়ান হা কাৰেকশনটো কি হয় কি কাৰণে এটো ৰং আছিল অলৰেডি মই বুজাই দিছো বাকি নেক্সট কোৱেশ্চনলৈ যাও নেক্সট কোৱেশ্চনত কি কৈছে we reserved tickets for a journey on train for the next morning for my sister and me তো কোড আছে এৰৰ সেন্টেন্সটোত আমি বিচাৰিব লাগে যেহেতু নো এৰৰ অপশন নাই তাৰ মানে কোড আছে এৰৰ বুলি ক'ব পাৰি আৰু এৰৰটো কৰবাত না কৰবাত আছে ৰাইট কোড আছে এতিয়া এৰৰটো চোৱা গুটে সেন্টেন্সটো তোমালোকে পঢ়া বহুত বেছি ফৰ হৈ আছে হয় না নহয় বাট তোমালোকৰ বহুতৰ লাগিব যে ইমান তিনটা চাৰিটা ফৰ ওয়াৰ্ডটো ইউজ কৰিছে তো ইয়াতে কৰবাত এৰৰ আছে নিচিনা সো সেন্টেন্সটো শুনিবলে যদি কেতিয়াবা অড হলেও কিছুমান বস্তু এনেকুৱা হয় যে শুনিবলে বহুত বেছি অড লাগে বাট হেতু কাৰেক্ট হয় ঠিক আছে ইয়াত এই তিনিটা যে ফৰ ইউজ হৈছে একেটা ঠিকই আছে একেটা এটাৰো ৰং নাই ৰং কোড আছে ৰং ইয়াত আছে অন ট্ৰেইন কোৱা নহয় বাই ট্ৰেইন কোৱা হয় জাৰ্নি বাই ট্ৰেইন ওকে সো আমাৰ অপশনস কোনটো পাৰ্টত হ'ব এই পাৰ্টত ফাৰ্স্ট অপশন এ যেটো পাৰ্ট আছে হেতুতে আমাৰ এৰৰটো আছে আৰু এৰৰটো কি হ'ব অন নহয় অনৰ ঠাইত আমি বাই লিখিব লাগিব নেক্সট কোৱেশ্চনলৈ যাও নেক্সট কোৱেশ্চনত কি কৈছে the principal was extremely angry on the boys who threw the pieces of chalk at the teacher so sentence to তোমালোকে সোয়া বাকি অপশনছত দেখিছাই নো এৰৰৰ অপশন নাই তাৰ মানে এৰৰ আছে কোড এৰৰ আছে আমি চাব লাগে তো এগেইন সেই আগৰটো যেনেকে অনৰ এৰৰ আছিল ইয়াটো অনতে এৰৰ আছে অন নহয় wait when you are angry with someone মানে কোনবা মানুহৰ লগত যদি তোমাৰ কিবা কাৰণে খং উঠিছে মানুহৰ ওপৰত তোমাৰ কিবা কাৰণে খং উঠিছে তুমি angry with লিখিবা ঠিক আছে সো কোনটো পাৰ্টত আছিল এটো অপশন বি তো অপশন বি উইল বি দ্য কাৰেক্ট ওয়ান নেক্সট কোৱেশ্চনলৈ যাও নেক্সট কোৱেশ্চনত কি কৈছে no matter he tries hard he cannot play the guitar তো এটা এই সেন্টেন্সটো চোৱা এতিয়া আগত যেনেকৈ মই কলো যে কেতিয়াবা বস্তুটো তোমাৰ শুনিবলে অড লাগিলেও কাৰেক্ট হয় কিন্তু এই সেন্টেন্সটো জুনে মানে নো মেটাৰ বুলি ইউজ কৰি মেলি এটা সেন্টেন্স ফৰ্ম কৰিলে কেনে ধৰণে ফৰ্ম হয় যোন সকল ষ্টুডেন্টে জানা তেওঁলোকে অলৰেডি গম পাইছা যে there is something definitely wrong with the sentence the sentence to শুনিবলৈকে ভাল লগা নাই শুনিবলৈকে অড লগা নাই সো সেন্টেন্স টু obviously শুনিবলৈকে অড লাগিছে কাৰণ ইয়াৰ ফৰ্মেশনটো বহুত বেছি খেলিমেলি হৈ আছে নো মেটাৰ দি যদি সেন্টেন্স আৰম্ভ হয় তেতিয়া হলে তাত তুমি wh ওয়াৰ্ড এটা দেখিবাই লাগিলে হেতু হোৱাট হৈ গল when হৈ গল হি হু হৈ গল জিউ হৈ গল লাগিলে হাউ হৈ গল তুমি wh ওয়াৰ্ড হৰাই দেখিবা বাট এই সেন্টেন্সটোত কি হৈছে সেই wh ওয়াৰ্ডটো তুমি দেখিবলৈ পোৱা নাই সো আমি সেন্টেন্সটো ৰিফৰ্ম কৰিব লাগিব তো এই পাৰ্টৰ এৰৰ আছে মানে আমাৰ অপশন বি ৰ এৰৰ আছে কি হ'ব no matter how hard he tries মোৰ হ্যান্ডৰাইটিংটো অলপ বেয়া আশা কৰো সকলোৱে বুজি পাইছা বুজি নাপালেও মই
কৈয়ে দিছোঁ চেণ্টেন্সটোৰ কাৰেক্টেড চেণ্টেন্সটো কি হ'ব নো মেটাৰ হাউ হাৰ্ড হি ট্ৰাইজ ঠিক আছে নো মেটাৰ হি ট্ৰাইজ হাৰ্ড বুলি একো চেণ্টেন্স ফৰ্ম নহয় হা আৰু নো মেটাৰ বুলি ষ্টাৰ্ট হোৱা চেণ্টেন্সত সদায় ভাল ধৰণে মন কৰিবা যাতে তাত এটা WH ৱৰ্ড ডেফিনেটলি থাকিব সেই WH ৱৰ্ডটো থাকিবই লাগিব ওকে সো নেক্সট কুৱেশ্যনলৈ যাওঁ নেক্সট কুৱেশ্যনত কি কৈছে news of the calamity is reached the family members the next week it next day এতিয়া ইয়াত কোড এৰৰ আছে নো এৰৰ অপচন যেহেতু না এৰৰ আছে তো কোড আছে এৰৰ আছে আমাৰ এই দখৰত ঠিক আছে এই দখৰত এৰৰটো আছে এৰৰটো কিহৰ লগত ৰিলেটেড এৰৰ হয় এৰৰটো টেন্সৰ লগত ৰিলেটেড ঠিক আছে সো ইয়াতে তুমি ইজ লিখিলে নহব এটা সিম্পল প্ৰেজেন্ট টেন্সত এই সেন্টেন্সটো তুমি লিখিব নোৱাৰা হা তুমি ইয়াত ক'ব লাগিব হেজ ৰিচড আৰু ইয়াতে ৰিচড বুলি আছে তুমি গম পাইছা তো অবভিয়াসলি তাৰ লগত এটা হেজ হেভ থাকিবই পাৰে হয়নে তো কোনটো পাৰ্টত এৰৰ আছিল আমাৰ হা ইয়াতে অপচন সি ওকে নেক্সট কুৱেশ্যনলৈ যাওঁ হা নেক্সট কুৱেশ্যনটো আমাৰ আহিল এটা ক্লজ টেষ্ট মানে কি হয় যে ইয়াতে আমাৰ এটা প্যাৰাগ্ৰাফ দিয়া আছে আৰু প্যাৰাগ্ৰাফটোত মানে কিছুমান ওয়াৰ্ডস খালি ৰখা হৈছে আৰু সেই ওয়াৰ্ড বিলাক আমি ইয়াৰ পৰা ফিল কৰিব লাগে তো ফাৰ্স্ট সেন্টেন্সটো আমি চাও তাতে এটা এৰৰ আছে সেই এৰৰটোৰ কাৰণে সৰি নট এৰৰ এটা ব্ল্যাঙ্ক স্পেস আছে সেই ব্ল্যাঙ্ক স্পেসটোৰ কাৰণে আমাক চাৰিটা অপচন দিয়া আছে ইয়াৰ পৰা আমি এটা অপচন তাত বহাব লাগে তো কি কৈছে সাউথ কোৰিয়া ইজ দ্য মোষ্ট কসমেটিক্যালি ড্যাশ ইয়াতে এটা অন থাকিব লাগিছিল ঠিক আছে আই থিংক এটা এটা হল মিস্টেক হৈ গৈছে ইয়াতে এটা অন থাকিব লাগে most cosmetically advanced country on earth okay so yate ki hobo swa South Korea is the most cosmetically dash on earth to amar options ki ase early advanced ancient primitive so primitive eduta to ekebare nohoy baki thakile advanced aru primitive so eta correct option hobo amar option B that is advanced to yate amar sentence to hoi jabo South Korea is the most cosmetically advanced country on earth country to asolote I think country word to yet thakibo lagisil but yer por athori gol to some extent for some reason so yate ami sentence to bhal dhorone koi disu yare par tomaloke buji loba South Korea is the most cosmetically advanced country on earth okay so yate ami advanced word to yar para fill korilu aru he first blank space to ami tak put korilu next question ahile next sentence ot ki ase beauty editors estimate that it is because of the government's heavy investment dash industry government's heavy investment dash industry to he dash to garane amar ki option ase of the industry in the industry by the industry from the industry government tat invest korise hoine to obviously in the industry hobo option B to amar correct hobo thik ase to the sentence will become beauty editors estimate that it is because of the government's heavy investment in the industry next question olo ahu next question or ami next sentence ot jabo lagibo it is ahead of its competitors and its citizens dash twice as much on skincare products as consumers in the United States, the UK and France. So ki koise je I bahut beshi nijor competitors tot koi bahut beshi ahead ase aru yar manuhe bahut beshi mane khoros kore boli koise dugun khoros kore boli koise baki USA UK France or logot compare korat koi dugun khoros kore boli koise skin care and all so cosmetics and skin care to yate amar options ki ase cherish propagate comply aru spend to sentence tour ji hokale bhal dhorone porisa sentence to teloke gom paise je sentence to context ot kebol etai word yat fix bohi mane fit bohi ase that is spend right next question olo ahu next question ot ki koise next question mane ami eta belek sentence ot jabo lagibo sentence ot ki koise Korean shoppers are dash world's most discerning to yate amar options ase though although maybe aru perhaps to eta correct option hobo option D that is perhaps to sentence to hoi jabo amar Korean shoppers are perhaps the world's most discerning next question oloi jao next question amar last jitu blank space ase etu fill koribo lage ki koise 8 out of 10 Korean women
in their 20s and 30s use an app that dash like cosmetic specific to debate the merits of various common ingredients. So options কি আছে আমাৰ stops, functions, dissolves আৰু malfunctions. তো এটা আমাৰ correct option হ'ব option B, that is functions. So এইটো হৈ গ'ল এটা clause test. বাকি ক্লজ টেষ্ট মানে অলপ দীঘল ক্লজ টেষ্ট কিছুমানৰ প্ৰেক্টিস কৰিবলৈ চেষ্টা কৰিবা মানে ইয়াতে কি হয় ইয়াতে আমি বহুত বেছি দীঘল ক্লজ টেষ্ট ললে মানে স্ক্ৰিনটো মানে গুটেটো কভাৰ হৈ গলে অলপ প্ৰবলেম হয় হেবাবে আমি বহুত বেছি ডাঙৰ ক্লজ টেষ্ট তোমালোকৰ আগলৈ লৈ আহিবলৈ অকনমান দিগদাৰ হয় বাট তোমালোকে অলপ ডাঙৰ কিছুমান ক্লজ টেষ্ট প্ৰেক্টিস কৰিবা ঠিক আছে মানে লাগিলে আমি পিডিএফ প্ৰভাইড কৰি দিম আমাৰ টেলিগ্ৰামৰ গ্ৰুপত এই কোৱেশ্চন খিনি লগতে লাগিলে মই আৰু এটা দুটা এডিশনাল আমাৰটো যেহেতু ভিডিও গুটেবোৰ কোৱেশ্চন পিডিএফ ৰূপত দিয়ে দিও তো এইখিনি কোৱেশ্চনৰ যেটো পিডিএফ থাকিব তাত মই আৰু এটা বা দুটা অলপ টাফ আৰু অকমান দীঘল মানে ক্লজ টেষ্ট এড কৰি দিবলৈ চেষ্টা কৰিম যদি টেলিগ্ৰামৰ গ্ৰুপত নাই তেতিয়া হলে তলত ভিডিও ডেসক্ৰিপচনত এটা লিংক দিয়া আছে তাৰ পৰা গৈ জয়েন কৰি লবা বাকি ভিডিও মানে আজিটো দিয়া নহব obviously বাট দুই এদিন পাছত এটো পিডিএফ দি দিয়া হ'ব তোমালোকক along with some extra questions next question লৈ যাও ha next question কি কৈছে idioms or answer মানে idioms or meanings কব লাগে so first আছে black and white বুলি কলে তুমি কি বুজা black and white বুলি কলে বহুত বেলেগ বস্তুৰ নামও আছে black and white but that is not what we are talking about black and white মানে কি mean কৰে black and white মানে black মানে pen to matter কৰে mean কৰে আৰু white মানে paper mean কৰে ঠিক আছে তাৰ মানে black and white মানে pen and paper but not exactly pen and paper ধৰিলো তুমি কিবা এটা কথা কাৰোবাক কলা সেই কথাটোকে তুমি যদি written formত কাগজ এখনত লিখি দিয়া that is called to be given in black and white okay the orders came in black and white মানে orderটো একদম পুৰা পেপাৰত পাবলিশ কৰি মেলি পেপাৰত লিখি মেলি orderটো দিয়া হৈছে কেতিয়াবা কি হয় ফোনতো কিবা order দিয়া হয় বা ডাইৰেক্টলি কিবা order দিয়া হয় তো লিখি দিয়া নহয় but যেতিয়া এটা order একেবাৰে পাস হৈ প্ৰপাৰলি মানে পেন পেপাৰে লিখি আহে হেতু কি হয় এটা বেছি সিৰিয়াস ম্যাটাৰ বা বেছি এটা সিৰিয়াস order বুলি ধৰা হয় so ইয়াতে কি কৈছে in writing or in written জিও কোৱা তুমি মানে কিবা এটা বস্তু পেপাৰত লিখি মেলি লিখিতভাৱে দিয়া ঠিক আছে নেক্সট কোৱেশ্চন লৈ আহো নেক্সট কোৱেশ্চনত কি কৈছে beast of burden মানে কি beast of burden মানে ধৰিলোৱা এনেকুৱা কাৰবাক মিন কৰা হয় যোনে নেকি বহুত বেছি বুজা কহিয়াব পাৰে লাগিলে হেতু লাইক মানে তোমাৰ weight wise হক বা যিকোনো ধৰণৰ বুজা যিকোনো ধৰণৰ burden যোনে কেৰি কৰে বা কেৰি কৰিব পাৰে তাক কোৱা হয় beast of burden বুলি so options আছে is fierce bears heavy loads is cunning and wanders alone to yata amar current option to hoise option B that is bears heavy loads next question loi ahu a white elephant mane ki white elephant mane hoise enekwa eta bostu jitu neki bahut beshi expensive hoy tar maintenance to bahut beshi expensive hoy but tar utility to bahut less মানে তাৰ পৰা একু তুমি ফায়দা নোপোৱা বাট তাক তুমি মেইনটেইন কৰিবলৈ বহুত টকা খৰচ কৰি থাকিব লাগিব that is what is called white elephant যেনেকৈ এতিয়া বহুত মানুহৰ থাকে ন যে luxury cars বা মানে vintage cars not luxury cars vintage cars তুমি মানে বহুত মানুহৰ শখ থাকে তো vintage car to কি হয় তুমি vintage car এটা লৈ মেলি উলাই যাব obviously নোৱাৰা তুমি vintage car এটা লৈ মেলি তুমি বহুত দূৰলৈকে জাৰ্নি তো obviously কৰিব নোৱাৰা তাক মেইনটেইন কৰিবলৈ বাট তোমাৰ বহুত খৰচ হয় বাট তুমি তাক কি এজ আ মানে তোমাৰ এটা শখ হিচাপে তুমি তাক ৰাখিব পাৰা so that is what you can call a white elephant okay so white elephant ৰ আমাৰ অপচন আছে an elephant with white skin a costly thing a costly and useful thing a costly but useless thing to sorry to useful নহয় costly but useless thing okay next question লৈ আহো next question কি কৈছে necessary evil মানে কি হয় ধৰিলোৱা কিবা এটা কাম হে কামটো বহুত বেছি বেয়া হয় তুমি জানা বাট তুমি হে কামটো কৰিবই লাগিব you don't have any other choice তো তেতিয়া তাক কোৱা হয় necessary evil মানে কামটো বেয়া but still you have to do it is necessary to be done ha তো অপচন আছে আমাৰ essential and pleasant but not urgent evil and despicable আৰু none of the above এটা আমাৰ কাৰেক্ট অপচন হ'ব অপচন ডি that is none of the above ha ইয়াৰ যদি তুমি মিনিং বুলি ক'বলৈ যোৱা তেতিয়া হলে ক'ব পাৰিবা যে evil and unpleasant বুলি ক'ব পাৰি না evil and unpleasant নহয় মানে evil but necessary to be done ha necessary to be done এইবুলি তুমি ক'ব পাৰা evil but mandatory বুলিও ক'ব পাৰা to call into question কাৰোবাক question কৰিবলে
মাতি অনা কুৱেশ্যন কৰিবলৈ মাতি অনা হয় জানো নহয় ইয়াৰ মিনিং কি হয় চোৱা তো কল ইনটু কুৱেশ্যন মানে কাৰোবাক কিবা এটা বস্তুৰ ওপৰত ডাউট কৰা হেতুৱে হৈছে তো কল ইনটু কুৱেশ্যন সো অপশনস আছে টু ৰাইট আ লেটাৰ টু ভয়েস আ ষ্ট্ৰং প্ৰটেষ্ট টু ডাউট আৰু টু স্কোল্ড ইয়াতে আমাৰ কাৰেক্ট অপশন হ'ব অপশন সি দ্যাট ইজ টু ডাউট ওকে সো দ্যাটস ইট ফৰ টুডে এটোৱে আমাৰ আজি শেষৰ প্ৰশ্ন আছিল আশা কৰো ভিডিওটো চাই ভাল পাইছা যদিহে ভাল পাইছা লাইক কৰিবা শেয়াৰ কৰিবা নিজৰ ফ্ৰেণ্ডৰ লগত লগতে টেক একাডেমি চেনেলক নিশ্চয়কৈ সাবস্ক্ৰাইব কৰিবা সো দ্যাটস ইট ফৰ টুডে সি ইউ ইন আনাদাৰ ভিডিও ধন্যবাদ